তোমালকে ঠেলিছা গেল খেলি থাকেল তোমাক কেল ঠেলিলা তোমাক ঠেলিছিলা গেলে ক্যামেরা ভাঙিলে পয়সা দিবা পোন্ধৰ দিন মানৰ আগৰ কথা। মই কথাটো পিছতহে গম পালোঁ এতিয়া। এই ছেত্ৰী নামৰ যিজন কমপ্লেইনেণ্ট, তেওঁ মাছৰ ব্যৱসায় কৰে। মাছ মানে লোকেলি মেনেজ কৰি ইয়াত বিক্ৰী কৰে। তো তেনেকৈ মাছ অনা নিয়া কৰে, নামৰূপতো দিয়ে, নাহৰগুটিয়াতো দিয়ে। তেওঁ গাড়ীখন ধৰিলে, আছোঁ অফিচৰ ফ্ৰণ্টতে, ধৰি বহুত সময় ৰাখি থ'লে। তাৰপৰা বোলে মালিকক আন, মালিকক কথা পাত, এইখিনি কৰি পঠাই দিলে সিহঁতি। মালিকে ক'লে ঠিক আছে বাৰু, কি আছে কথা পাতিবলগীয়া, পিছত কিন্তু মাছখিনি বেয়া হ'ব, গাড়ী এৰি দিয়ক। গাড়ী এৰি দিলে। নেক্সট কালি আকৌ সিহঁতি কৰিলে কি, ৰাতিপুৱা মই গম নাপাওঁ, মইতো সংঘ অধিৱেশনত আছিলোঁ আপোনালোকৰ লগতে। তো গাড়ীখন ধৰিলে ৰাতিপুৱা 9 বজাতে। গাড়ীখন ধৰি সিহঁতি ডিটেইন কৰি থৈছে 3:30 বজালৈকে। ইতিমধ্যে মাছ বহুতখিনি নষ্ট হৈ গৈছে। থানাত জনাইছিলে বোলে, থানাত তেতিয়া আমাৰ অচিজনৰ বৰ্তমান নাই, যি অফিচাৰ আছিলে তেওঁলোকে ইনিচিয়েটিভ মচু বুলি লোৱা নাই। মোক ফোন কৰিলে, বোলে ছাৰ এনেকুৱা কথা এটা হৈছে, আছোৱে গাড়ীখন ৰাখি থৈছে 30,000 টকালৈকে। তেওঁ এটা গোটেই যিখিনি কথোপকথন হৈছিলে সেইখিনি মোৰ ভিডিঅ'টো মোলৈ, অডিঅ'টো পঠাই দিলে মোলৈ। চালোঁ একেবাৰে সাংঘাতিক কথা এটা। তো লগে লগে অচি বৰ্তমান চাৰ্জত থকা অচি তেওঁক ক'লোঁ বুলি ইমিডিয়েট কেছ ৰেজিষ্টাৰ কৰিব লাগে, গাড়ীখন ৰিকভাৰী কৰি নিব লাগে, আৰু ইমিডিয়েটলি গাড়ীখন যিহেতুকে পেৰিচেবল গুডছ, গাড়ীখন জিমাত দি দিব লাগে, কাৰণ মাছখিনি বেয়া হ'ব, আৰু বেয়া হ'ব। গতিকে সেইখিনি কৰিলে আৰু বোলে মানুহ ধৰিব লাগে। তো খাটা আইনে যেনেকৈ কৈছে তেনেকৈয়ে হ'ব, বেলেগ সিহঁতৰ কাৰণে বেলেগ অপশ্যন নাই। আছোঁতো মানস বোলাটো বোলে উপদেষ্টা আছিলে, আৰু শিক্ষা আৰু কিবা দায়িত্বত আছে নেকি জিলাৰ, আৰু সিজনটো ইয়াৰ ভাইচ প্ৰেচিডেণ্ট নামৰূপৰ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।